Hello guys, welcome back to my YouTube channel DigantaGuwalla মই দিগন্ত আপোনালোকক মোৰ YouTube চেনেলৰ পুনৰবাৰ স্বাগতম জনাইছো মই আজি আপোনালোকৰ ওচৰলৈ নতুন ভিডিও এটা লৈ আহিছো আজি ভিডিওতে বিষয়ে আপোনালোকক কম যে Paytm এপটোত আপুনি আপোনাৰ Paytm Assist অপচনটো আপুনি কেনেকৈ এনেবল কৰিব পাৰিব আজি ভিডিওতে সকলো আলোচনা কৰিম ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাব আৰু মোৰ চেনেলটোত প্ৰথমবাৰলৈ আহিছো দি চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব আহিবলগীয়া ভিডিও নটিফিকেশন সকলোতকৈ আগত আপুনি আপোনাৰ মোবাইলত পাই থাকিবলৈ তেন্তে বলক ভিডিওটো আৰম্ভ কৰো প্ৰথমতে আপুনি আপোনাৰ মোবাইলত Paytm এপটো আপুনি ওপেন কৰিব Paytm এপটো ওপেন হোৱাৰ পিছত আপুনি লেফট সাইডৰ ওপৰত চাবলৈ পাছে প্ৰফাইলৰ আইকনটো ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত আপুনি অলপ তলফালে আহিব তলফালে আহি পেলাই চাবলৈ পাইছে ইয়াত এটো দিয়া আছে UPI পেমেন্ট সেটিংস দিয়া আছে আপুনি ইয়াতে ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ পিছত আপুনি আপোনাৰ মোবাইলত অলপ তলফালে আহিব তলফালে আহি পেলাই কেবা লাষ্টত আহি পেলাই চাবলৈ পাইছে Paytm Assist দিয়া আছে আপুনি ইয়াতে ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত চাবলৈ পাইছে ওপৰত Paytm Assist বুলি দিয়া আছে তাৰ চাইডৰ নটিফিকেশনটো এটো অন কৰিলে এইটো ইয়াতে ক্লিক কৰিলে এটো অন হৈ যাব তাৰ পিছত এটো আপুনি চাবলৈ পাইছে ইয়াত এটো Paytm Assist অটো সাবমিট OTP দিয়া আছে মানে আপোনাৰ OTP আহিলে মানে Paytm ত অটোমেটিক সাবমিট হ'ব তাৰ পিছত চাবলৈ পাইছে এটো তলত দিয়া আছে Paytm Assist help you to pay in fast and secure manner it helps by making it easier for you to submit your OTP তাৰ পিছত Paytm Assist never reads or saves your passport মানে আপোনাৰ পাসপোর্ট Paytm Assist মানে সেভ নকৰে আৰু ৰিডো নকৰে পঢ়িও নাচায় তাৰ পিছত তাৰ এটো তলত দিয়া আছে এটো দেখিবলৈ পাইছে user name stored with Paytm Assist save your net banking username in order to help you pay fast by auto filling the username during a net banking payment we never store your passport মানে আপোনাৰ পাসপোর্টটো ষ্টৰ কৰি নথয় মানে এটো Paytm Assist আপুনি অন কৰি থলে মানে কিটা সুবিধা পাব তো ভিডিওটো ভাল লাগিলে লাইক কৰিব শেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব থ্যাঙ্কস ফৰ ওয়াচিং